অবৈধ খুড়ার বিরুদ্ধে এসপি আনন্দ মিশ্রর অভিযান। রাইজর অভিযোগৰ ভিত্তিত বহমপুৰৰ এখন অবৈধ খুড়ার দোকানত চলালে অভিযান। এসপিৰ অভিযানৰ সম্ভেদ পাই দীৰ্ঘদিন ধৰি অবৈধ খুড়াৰ বেহাৰ সৈতে জড়িত কুণমণি বৰাৰ পলায়ন। গাঁওবুঢ়াৰ উপস্থিতিত দোকানৰ তলাভূমি উদ্ধাৰ কৰা দেখি বিদেখি অবৈধ খুড়া সমুন্নতি নষ্ট কৰে এসপি আনন্দ বিশ্বয়। অনৈতিক কাৰ্যকলাপৰ পৰা বিৰত থাকি শান্তি শৃংখলা অটুট ৰাখিবলৈ অবৈধ খুড়া ব্যৱসায়ীক সকীয়নি প্ৰদান এসপি আনন্দ বিশ্বৰ। এসপি আনন্দ বিশ্ব আহিছে, আহি পেলাই এখন মদৰ দোকানত আহিছে, আহি পেলাই এখন মদৰ দোকানত তেওঁ মাতিছিলে, তেওঁ নাহিলে নহাৰ কাৰণে তেওঁ মানে মোকো মাতিছে, ময়ো গ'লোঁ। মানে দৰ্জা ভাঙি পেলাই ভিতৰত বহুত অবৈধ মদ পালে, পাই সেইবিলাক তাতে ভাঙা চিঙা কৰিলে, কৰি তেওঁ ৰাইজক কৈ গ'ল ওচৰ চুবুৰীয়া যে যাতে ব্ৰহ্মপুৰ শান্তি পৰিৱেশত থাকক আৰু ইয়াত কোনো ধৰণৰ মদ ভাঙি পেলাই বেচিব নোৱাৰিব এইবুলি কৈ তেওঁ গ'লগৈ। তেওঁ কোনোবাই খবৰ দিছে, খবৰ দিওঁতে আহিছে, দোকানীজন আটক কৰিছে নেকি? নাই কৰা, পলায়ন কৰিলে। পলায়ন কৰিলে। কি নাম দোকানীজন? মই জনাত সোণমণি বৰা। মধ্য অসম নগাঁৱত বিভিন্ন সুবিধাৰ সৈতে আৰম্ভ হৈছে আৰ ডি অটোজন হোণ্ডা ডিলাৰ। আৰ ডি মটৰ্ছৰ অন্য এক সংযোজন আৰ ডি অটোজন হোণ্ডা ডিলাৰত আপুনি একেলগে পাব চেলছ, চাৰ্ভিছ, স্পেয়াৰ, ইঞ্চুৰেঞ্চৰ বিশেষ সুবিধা। তদুপৰি কম টকাৰ ডাউন পেমেণ্ট আৰু ল' ইণ্টাৰেষ্টৰ সুবিধা। অকল সিমানেই নহয়, শাৰদীয় পূজা উপলক্ষে অক্টোবৰ মাহত আপুনি বাইক বা স্কুটি ক্ৰয় কৰিলে পাব আকৰ্ষণীয় পুৰস্কাৰ। ইয়াৰ উপৰি চাৰ্ভিচিঙত ডিচেম্বৰ মাহলৈকে আছে 100% ৰেহাই, 5% স্পেয়াৰ পাৰ্টছত ৰেহাইৰ ব্যৱস্থা। গতিকে পলম কিয় কৰিছে? আজিয়ে যাওক আৰ ডি অটোজন হোণ্ডা ডিলাৰলৈ আৰু ক্ৰয় কৰক আপোনাৰ মন পচন্দৰ দুচকীয়া বাহন। আমাৰ ঠিকনা ডিমৰুগুৰি নিয়েৰ কালী মন্দিৰ। আমাৰ যোগাযোগ নম্বৰ 6001998531, 9613061979, 9864074219, ইমেইল আইডি mail.rdautojon@gmail.com।